ডিগবৈত কৃষ্ণকান্ত বৰা আৰু নলিনী প্ৰভা বৰা সোঁৱৰণী শৈক্ষিক ন্যাস বঁটা প্ৰদান। ডিগবৈ সাহিত্য সেৱা সমিতিৰ উদ্যোগত প্ৰিয়দাস তালুকদাৰ স্মৃতি ভ্ৰমণত কৃষ্ণকান্ত বৰা আৰু নলিনী প্ৰভা বৰা সোঁৱৰণী শৈক্ষিক ন্যাস বঁটা প্ৰদান কৰা হয়। ডিগবৈ সাহিত্য সেৱা সমিতিৰ সভাপতি দীপেন কুমাৰ বৰাৰ সভাপতিত্বত অনুষ্ঠিত সভাত সাহিত্যিক পুণ্য শইকীয়া, শিক্ষাবিদ দিলীপ ভট্টাচাৰ্য আৰু বিশিষ্ট সমাজকৰ্মী গোপাল চন্দ্ৰ দাসে স্মৃতিচাৰণ কৰে। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ডিগবৈ পৰীক্ষা কেন্দ্ৰৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰা শিশু নিকেতন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কীৰ্তিছাত্ৰ পলাকজ্যোতি গায়ন আৰু অসমীয়া বিষয়ত সৰ্বোচ্চ নম্বৰ লাভ কৰা টিংৰাই জাতীয় বিদ্যালয়ৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ হোৱা মেহেত মোৰাক সম্বৰ্ধনা জনোৱা হয়। কীৰ্তিছাত্ৰ ছাত্ৰী দুয়োকে ফুলাম গামোচা, স্মাৰক, গ্ৰন্থৰ টোপোলা আৰু নগদ ধনেৰে পুৰস্কৃত কৰে মুখ্য অতিথি আৰু বিশিষ্ট অতিথিয়ে। ডিগবৈ সাহিত্য সেৱা সমিতিৰ প্ৰাক্তন সভাপতি প্ৰবীণ চন্দ্ৰ বৰা, চিত্ৰলেখা বৰা, হীৰেণ কুমাৰ বৰা উপৰিও গৰিষ্ঠ সংখ্যক ডিগবৈ সাহিত্য সেৱা সমিতিৰ বিষয়ববীয়াৰ সদস্য সদস্যা সভাত উপস্থিত থাকে। অসম সাহিত্য সভাৰ নতুনকৈ হিতৈষী আৰু আজীৱন সভ্য ভৰ্তি হোৱা 19গৰাকীক প্ৰমাণ পত্ৰ বিতৰণ কৰা হয়। শেষত সকলোকে শলাগ জনাই সম্পাদক অৰূপ কুমাৰ চাংমাই। শিক্ষা কমিটিয়ে বিগত 2022 বৰ্ষৰ পৰা প্ৰয়াত কৃষ্ণকান্ত বৰা আৰু প্ৰয়াত নলিনী প্ৰভা বৰা সোঁৱৰণত শৈক্ষিক ন্যাস বঁটা প্ৰদান কৰি আহিছে। এই বছৰো 2023 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ডিগবৈ পৰীক্ষাৰ কেন্দ্ৰৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰা ছাত্ৰ পলাকজ্যোতি গায়ন আৰু ডিগবৈ পৰীক্ষাৰ কেন্দ্ৰৰ ভিতৰত অসমীয়া বিভাগত সৰ্বোচ্চ নম্বৰ প্ৰাপক ছাত্ৰী মেহেক মোৰা টিংৰাই জাতীয় বিদ্যালয় ছাত্ৰী, তেওঁলোকে এই বঁটা পাবলৈ সক্ষম হৈছে। আমি আশা কৰিছোঁ এই বঁটাই তেওঁলোকৰ জীৱনত বিশেষভাৱে প্ৰভাৱ পেলাব আৰু উত্তৰণত তেখেতলোকক বিশেষ দিশ নিৰ্ণয় কৰিব। আৰু ডিগবৈ সাহিত্য সেৱা কমিটিয়ে ছাত্ৰ ছাত্ৰীৰ লগতে ডিগবৈ সমাজ জীৱনক প্ৰতিনিধিত্ব কৰিব পৰাকৈ কিছু কাম কৰি আহিছে। তাৰ মাজতে প্ৰয়াত কৃষ্ণকান্ত বৰা আৰু প্ৰয়াত নলিনী প্ৰভা বৰা সোঁৱৰণী শৈক্ষিক ন্যাস বঁটা এক অন্যতম। ইয়াৰ জৰিয়তে শৈক্ষিক পৰিৱেশে এক গঢ়ি তোলাৰ কাৰণে নিৰন্তৰ প্ৰয়াস কৰিছে আৰু অনাগত দিনত এই বঁটাই ছাত্ৰ ছাত্ৰীসকলক অধিক উপকৃত কৰিব বুলি মই আমি আশা কৰিছোঁ। আৰু ডিগবৈ সাহিত্য সেৱা কমিটিৰ অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত বিশেষভাৱে তেওঁলোকে পৰীক্ষা নিৰীক্ষা চলাই কাম কৰি আহিছে আৰু বিশেষকৈ নতুন গ্ৰন্থৰ কাম কৰিছে। ডিগবৈৰ ওপৰত এখনি গ্ৰন্থৰ কামো চলাই আহিছে। মই আশা কৰিছোঁ এই কাৰ্যসূচীসমূহ ৰাইজে সহযোগিতা আগবঢ়াব। ধন্যবাদ। আজি কৃষ্ণকান্ত বৰা আৰু নলিনী প্ৰভা আজি 19 তাৰিখে দিয়া হৈছে। মই এই বঁটাটি হৈছে ডিগবৈ কেন্দ্ৰৰ ভিতৰত যোনে সৰ্বোচ্চ নম্বৰ পায় তেওঁলোকক দিয়া পৰীক্ষাত এইবাৰ ডিগবৈ কেন্দ্ৰৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছোঁ। এই বঁটাটি পাই মই যথেষ্ট গৌৰৱান্বিত। আৰু মোৰ নাম শ্ৰীমতী মেহেক বৰা। মই 2023 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত অসমীয়া বিষয়ত সৰ্বোচ্চ নম্বৰ ডিগবৈ সমষ্টিৰ সৰ্বোচ্চ নম্বৰ লাভ কৰিছোঁ। সেয়ে আজি মোক কৃষ্ণকান্ত বৰা আৰু নলিনী প্ৰভা বৰা সোঁৱৰণী বঁটা প্ৰদান কৰিছে। মই এই বঁটা পাই আনন্দিত হৈছোঁ। লগতে মোৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ডিগবৈ সভা সমিতিৰ সদস্যসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, TNL News।